দুদিন আগতে আমাৰ তাৰমানে ঘোষণা কৰে দলৰ পৰা মানে এটো মানে সুযোগ এটা দিলে ধৰছোন একেবাৰে কেন্দ্ৰীয় নেতৃবৰ্গক মানে ধন্যবাদ জানিছোঁ যাতে এই ৰাইজৰ লগত ৰাইজৰ হৈ কিনে কাম কৰা যি সুযোগ সুবিধা দিছে সেইখিনি মই মানে বহুত ধন্যবাদ দিছোঁ। এতিয়া ৰেলী হিচাপে তাৰমানে আজি আমি প্ৰথম আগতে পদযাত্ৰা কৰা হৈছিল আজিৰ পৰা প্ৰথম তাৰমানে এতিয়া এটা ৰেলী আৰম্ভ কৰিছোঁ। জনজাগৰণ মানুহখিনিক আমি জাগ্ৰত কৰিব খুজিছোঁ যে ৰাইজৰ দলে বিভিন্ন অঞ্চলত ৰাইজৰ মাজত সোমাই পৰিছে, গতিকে আমি সকলোৰে আশীৰ্বাদ বিচাৰি কিনে আজি এই ৰেলীটো আৰম্ভ কৰিছোঁ। আমাৰ প্ৰথম কথা হৈছে উন্নয়ন আৰু শেষ কথা উন্নয়ন। ৰাইজৰ দলৰ মূল মন্ত্ৰই হৈছে প্ৰথম কথা উন্নয়ন, শেষ কথা। আমি ধৰ্মৰ ভিত্তিত কোনো ৰাজনীতি নকৰোঁ। আমি এখন আত্মনিৰ্ভৰশীল অসম গঢ়াৰ কাৰণে চেষ্টা কৰিছোঁ। অসমৰ যাতে নিবনুৱা বেলেগত যায় কাম কৰিব না তেনে কৰ্মসূচী, জাতীয় কৰ্মসূচী আমি হাতত লৈছোঁ। লগতে বিভিন্ন সমস্যা যিবোৰ অসমৰ আছে সেই সমস্যাবিলাক সমাধানৰ কাৰণে এটা বিজ্ঞানসন্মত মানে অধ্যয়ন কৰি কিনে আমি এখন খচৰা প্ৰস্তুত কৰা হৈছে আমাৰ অখিল গগৈদেৱৰ নেতৃত্বত। আমি অসমীয়া জাতিৰ আমোনমুখী প্ৰক্ৰিয়া হ'ব নিদিওঁ। আমি সকলোকে সংগঠিত কৰি সকলো ভাষা জাতিৰ সকলো ধৰ্মৰ মানুহক একেলগে লগ হৈ কিনে বৃহত্তৰভাৱে অসমীয়া জাতিটোক আমি আগুৱাই লৈ যোৱাৰ মানসিকতা ৰাখিছোঁ আৰু সকলোকে সেইকাৰণে এতিয়া যি বিভেদকামী চৰকাৰ গঠন হৈছে, যি মানে মানুহৰ দুখীয়া মানুহৰ প্ৰতি যিটো মানে হিটলাৰী শাসন তেওঁলোকে চলাই আছে, অসমীয়া জাতিটো তেনেকৈ তেওঁলোকে ভাগ ভাগ কৰি দিছে, ইয়াৰ পৰা যাতে মানুহখিনিয়ে বুজি পাইছে আৰু সেইকাৰণে সংগঠিত কৰি ৰখাৰ কাৰণে আমি জন্ম দিছোঁ। আৰু সেইকাৰণে সকলোকে বৰ্তমানৰ এই খিলঞ্জীয়া বিৰোধী চৰকাৰখনৰ বিপৰীত যি মেৰুদণ্ডত স্থান দি কিনে সমাজখনক একতাৰ মানুহে বান্ধাৰ কাৰণে আমি আহ্বান জনাইছোঁ।